নমস্কাৰ চাৰ্বাদেসকল এন এ ষ্টাডি পইণ্টলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ আজি পুনৰ আমাৰ এন পি এছৰ অধীনস্থ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা সুখবৰ লৈ আহিছোঁ হয় ছাৰ বেদেউসকল আমাৰ ৰাজ্যৰ এন পি এছৰ অধীনস্থ চৰকাৰী কৰ্মচাৰীসকলে দেশৰ প্ৰধানমন্ত্ৰীলৈ আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰদান কৰিছে আৰু এই স্মাৰক পত্ৰখনত স্পষ্টভাৱে এটা কথাই দাবী জনাইছে যে আমাৰ ৰাজ্যত অতি শীঘ্ৰে পুরোনি পেনশন পুনঃ প্রবর্তন করব লাগে অর্থাৎ এই এনপিএস আছে এই এনপিএস ব্যবস্থাটা আতরাই অতি শীঘ্র পুরোনি পেনশন ব্যবস্থা প্রবর্তন করব লাগে এই দাবিই আমার দেশের প্রধানমন্ত্রী আর রাজ্যের মুখ্যমন্ত্রী এখন স্মারকপত্র প্রদান করেছে আমার ৰাজ্যৰ প্রাথমিক শিক্ষক সংঘই গতি বলক আমি আজির এই ভিডিওর জড়িয়ে সম্পূর্ণ বিষয়খি ভালদরে জানি লো প্রথমতে আছে চাব নতুন পেঞ্চন নীতি বাতিলৰ দাবীত প্ৰধানমন্ত্ৰীলৈ পত্ৰ দেশৰ তেইছ লাখ শিক্ষকৰে গঠিত অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘৰ দ্বাৰা গৃহীত কাৰ্যসূচী ৰূপায়ণ কৰি আজি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এটি প্ৰতিনিধি দলে প্ৰাথমিক শিক্ষা সঞ্চালকৰ জৰিয়তে দেশৰ প্ৰধানমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীলৈ এক স্মাৰক পত্ৰ প্ৰদান কৰে নতুন পেঞ্চন নীতি বাতিল কৰা ঠিকাবিত্তিক শিক্ষকক নিয়মীয়া কৰা শিক্ষানীতিত থকা শিক্ষক বিৰোধী দফাসমূহ পৰিহাৰ কৰাৰ দাবীত এই স্মাৰক পত্ৰ প্ৰদান কৰে উল্লেখযোগ্য যে যোৱা পাঁচ ছেপ্তেম্বৰত একেই দাবীৰ সমৰ্থনত সমগ্ৰ দেশৰ লগতে অসমৰ পৰাও আশী হাজাৰ শিক্ষকৰ স্বাক্ষৰ সম্বলিত এখন স্মাৰক স্মাৰক পত্ৰ প্ৰদান কৰিছিল ইয়াৰ পিছত বিছ অক্টোবৰত অসমৰ সকলো জিলাৰ পৰাই একেই দাবীৰ সমৰ্থনত এঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী পালন কৰি স্মাৰক পত্ৰ প্ৰদান কৰিছিল আজি সমগ্ৰ দেশতে প্রতিবাদী কার্যসূচী রূপায়ন করেছে সকল প্রাথমিক শিক্ষক সম্মিলনী পূর্ণ সমর্থনে আট নভেম্বর পালন করা পদযাত্রা কার্যসূচীর আজি প্রাথমিক শিক্ষক সম্মিলনী শৈক্ষিক গৃহের প্রতি লক্ষ্য রাখি পুনরায় শিক্ষক সকল সমবত নহ সভাপতি অখিল নেতৃত্বত এটি প্রতিনিধি দলে সঞ্চালকের জড়িয়ে প্রধানমন্ত্রী আর মুখ্যমন্ত্রী স্মাৰক স্মারকপত্র প্রদান করে অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘৰ কাৰ্যকৰী সভাপতি ৰাতুল চন্দ্ৰ গোস্বামীয়ে জনায় যে আজি দেশজুৰি চলা কাৰ্যসূচীৰ পিছত কেন্দ্ৰীয় চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ নকৰিলে ভাৰত যাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰিব শীঘ্ৰে নতুন পেঞ্চন নীতি বাতিল কৰি দেশৰ শিক্ষক কৰ্মচাৰীৰ প্ৰতি ন্যায় প্ৰদানৰ দাবী জনায় গতিকে চৰ্ভেদসকল আজিৰ ভিডিঅ'ৰ মূল বিষয় এইখিনি যে আমাৰ সমগ্ৰ দেশতে পুৰণি পেঞ্চন প্ৰৱৰ্তনৰ যি দাবী চলি আছে অৰ্থাৎ যি আন্দোলন চলি আছে সেই আন্দোলনৰ লগত আমাৰ শিক্ষক সমাজো জড়িত সেইকাৰণে আমাৰ ৰাজ্যৰ প্ৰাথমিক শিক্ষক সংঘৰ দ্বাৰা গঠিত কাৰ্যসূচী ৰূপায়ণ কৰি আজি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এটি প্ৰতিনিধি দলে প্ৰাথমিক শিক্ষা সঞ্চালকৰ জৰিয়তে দেশৰ প্ৰধানমন্ত্ৰী আৰু আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ এক স্মাৰক পত্ৰ প্ৰদান কৰিছে এই স্মাৰক পত্ৰৰ জৰিয়তে এটা দাবী জনোৱা হৈছে যে আমাৰ ৰাজ্যৰ যিসকল এন পি এছৰ অধীনস্থ কৰ্মচাৰী আছে তেওঁলোকক পুৰণি পেঞ্চনৰ সুবিধা দিব লাগে অৰ্থাৎ পুৰণি পেঞ্চন আমাৰ ৰাজ্যত পুনৰ প্ৰৱৰ্তন কৰিব লাগে আৰু যদি চৰকাৰে ইয়াৰ ওপৰত কোনো পদক্ষেপ গ্ৰহণ নকৰে তেনেহ'লে আমাৰ শিক্ষক সংঘই ভাৰত যাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰিব আগন্তুক সময়ত গতিকে আমাৰ কেন্দ্ৰীয় চৰকাৰেই হওক বা আমাৰ ৰাজ্যৰ ৰাজ্য চৰকাৰেই হওক অতি শীঘ্ৰে আমাৰ ৰাজ্যত পুৰণি পেঞ্চন পুনৰ প্ৰৱৰ্তন কৰিব লাগে এয়াই হৈছে আমাৰ সমগ্ৰ ৰাজ্যৰ এন পি এছৰ অধীনস্থ চৰকাৰী কৰ্মচাৰীসকলৰ মূল দাবী গতিকে ছাৰ বৈদসকল এইখিনি আছিল আমাৰ আজিৰ ভিডিঅ'ৰ মূল বিষয় আপোনালোকে যদি এই ভিডিঅ'ৰ জৰিয়তে কিবা এটা কথা জানিব পাৰিছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত আমাক প্ৰেৰণা যোগাব আৰু যিসকল ছাৰ বাইদেউ আমাৰ এই চেনেলটোলৈ পোন প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোককো অনুৰোধ পৰৱৰ্তী সময়ত চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ যুদ্ধৰ ওপৰত পোনপ্ৰথমে পোৱাৰ বাবে আমার চ্যানেলটো সাবস্ক্রাইব করে টকা বেল বেলবটনটা অন কৰি লব গতিকে আমাৰ আজিৰ ভিডিঅটো ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ